অসমৰ থলুৱা খিলঞ্জীয়া যিসকল আচলতে নিবনুৱা যুৱক আজিৰ ডেটত অসমৰ নিবনুৱাৰ সংখ্যা ষোল্ল লাখ একাশী হাজাৰ সাতশ সাতসত্তৰ জন এইটো চৰকাৰী তথ্য মতে বেচৰকাৰী তথ্য মতে আজিৰ ডেটত অসমৰ নিবনুৱা ত্ৰিশ লাখতকৈও অধিক যি সময়ত অসমত ষোল্ল লাখ নিবনুৱা আছে যি সময়ত অসমত বেচৰকাৰী তথ্য মতে ত্ৰিশ লাখ নিবনুৱা আছে সেই সময়ত কিন্তু আজি ব্ৰহ্মপুত্ৰ বৰ্ডত চাকৰি উত্তৰ প্ৰদেশ বিহাৰৰ মানুহে আহি ইয়াত চাকৰি কৰিবলগীয়া হৈছে কাৰ দুৰ্বলতা কাৰ কাৰণে আজি উত্তৰ প্ৰদেশ বিহাৰ অথবা হাৰিয়ানাৰ মানুহে নিবনুৱাই আজি আহি অসমৰ চাকৰি কেইটা ল'বলগীয়া হৈছে পলিটিক্স গোটেই বস্তুটো আচলতে পলিটিক্স আমি কৈছো যে ব্ৰহ্মপুত্ৰ বৰ্ডে ব্ৰহ্মপুত্ৰ বৰ্ডে নিজাকৈ তেওঁলোকে নিযুক্তি দিব পৰা তেওঁলোকৰ ক্ষমতা আছিলে তেওঁলোকে নিজেই নিজেই নিযুক্তি পৰীক্ষা পাতি তেওঁলোকে নিজৰ বাবে প্ৰয়োজনীয় যিসমূহ পথ সেইসমূহ পূৰণ কৰিব পাৰে তেওঁলোকে নিজেই নিযুক্তি প্ৰদান কৰিব পাৰে কিন্তু কাৰ ষড়যন্ত্ৰ কাৰ স্বাৰ্থ ৰক্ষাৰ কাৰণে ব্ৰহ্মপুত্ৰ বোৰ্ডে এছ এছ চিক ষ্টাফ চিলেকশ্যন কমিশ্যনত ব্ৰহ্মপুত্ৰ বোৰ্ডত যিমান নিযুক্তি হব সকলো দায়িত্ব এছ এছ চিক দিলে ষ্টাফ কমিশ্যন চিলেকশ্যনত দিলে ষ্টাফ কমিশ্যন চিলেকশ্যনত দিয়াৰ লগে লগে কি হল সৰ্বভাৰতীয় পৰীক্ষাত অসমৰ এই ব্ৰহ্মপুত্ৰ বোৰ্ডৰ কাৰণে এডভাৰ্টাইজমেণ্ট ওলালে তাতে সৰ্বভাৰতীয় পৰীক্ষাত অসমৰ অসমৰ যিসকল নিবনুৱা অসমৰ নিবনুৱাসকল আচলতে ক'ৰবাত থাকি গ'ল সৰ্বভাৰতীয় পৰীক্ষাত অসমৰ নিবনুৱাসকলে প্ৰতিযোগিতা কৰিবলৈ আচলতে তেওঁলোকে কোনো সুবিধাই নেপালে যাৰ কাৰণে আজি ব্ৰহ্মপুত্ৰ বৰ্ডৰ দৰে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ যি বত্ৰিছটা পদবী এই বত্ৰিছটা পদবীত আচলতে বেলেগ ৰাজ্যৰ পৰা নিবনুৱাই আহি পেলাই অসমৰ এই চাকৰিকেইটা আজি ল'বলগীয়া হৈছে আমাৰ মুখ্যমন্ত্ৰীজনে আজি আপোনালোকে জানে অসমৰ অসমৰ কিমান নিবনুৱা যুৱক যুৱতী আজি সদায় মধ্য প্ৰদেশ হাৰিয়ানা কেৰেলা বেলেগত কাম কৰিবলৈ যাবলগীয়া হৈছে উত্তৰাখণ্ডত কাম কৰিবলৈ গৈ আজিও অসমৰ দুজন দুজন নিবনুৱা কেৱল মাত্ৰ পেটৰ ভোক যোৱাবলে কেৱল মাত্ৰ নিজৰ পৰিয়ালটো পোহপাল দিবলৈ উত্তৰাখণ্ডলৈ গৈ আজিও সুৰংগৰ তলত আবদ্ধ হৈ আছে সেই দুজন শ্ৰমিকৰ কিন্তু খবৰ লবলৈ সময় নাই সেই দুজন নিবনুৱাৰ কথা ভাবিবলৈ কাৰো সময় নাই আজি যি দুজন নিবনুৱা আজি গৈ উত্তৰাখণ্ডৰ সুৰংগৰ তলত আজি ষোল্লটা দিনতকৈ বেছি হল তেওঁলোকক উদ্ধাৰ কৰিব পৰা নাই হিমন্ত বিশ্ব শৰ্মা হিমন্ত বিশ্ব শৰ্মাই নিবনুৱাৰ লগত প্ৰত্যেক সময়ত প্ৰতাৰণা কৰি আহিছে আমি কৈ আহিছো যে এক লাখ নিবনুৱা যিসমূহ নিযুক্তি দিলে নিযুক্তি দিম বুলি তেওঁ উস্তাদী মাৰিছিল হিমন্ত বিশ্ব শৰ্মাই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই নিৰ্বাচনী ভাষণত কেৱল মুখত যি আহে তাকে কৈছিল তেওঁ ৰাইজক আভুৱা ভাৰিবলৈ কেৱল মাত্ৰ অসমৰ নিবনুৱাসকলৰ সেই সময়ত মাত্ৰ মন ভাল লগাবলৈ হিমন্ত বিশ্ব শৰ্মাই কৈ দিছিল যে এক লাখ আমি নিবনুৱাক নিযুক্তি দিম আৰু আমি ৰাইজৰ দল অথবা জাতীয় যুৱ বাহিনীয়ে এনেধৰণৰ অসমৰ যিসমূহ পদ এই পদসমূহ আচলতে বহিৰাগত বহিৰাগত মানুহক বহিৰাগত নিবনুৱাক আমি গতাই দিয়া কাৰ্য কোনো কাৰণত আমি সমৰ্থন নকৰো আমি আগতেও আমি প্ৰতিবাদ কৰিছো আগতেও আমি সংবাদমেল সম্বোধন কৰি সৰব হৈছো যে হিমন্ত বিশ্ব শৰ্মাই অসমৰ নিবনুৱাৰ লগত কি দৰে খেল খেল খেলিছে কেৱল কেৱল নিজৰ ৰাজনৈতিক মুনাফা লাভৰ স্বাৰ্থত কিদৰে অসমৰ নিবনুৱাৰ লগত গেম খেলিছে কিদৰে আশী হাজাৰ সত্তৰ হাজাৰ চাকৰি দি এক লাখ নিযুক্তি দিছো বুলি তেওঁ সংবাদ মাধ্যমৰ আগত মিছা মাতিছে কিদৰে আজি আপোনালোকে দেখিছে হিমন্ত বিশ্ব শৰ্মাই বেলেগ ৰাজ্যত নিৰ্বাচনী প্ৰচাৰ চলাবলৈ গৈ কি ধুনীয়া ধুনীয়াকে মিছা কথাবিলাক কৈ থৈ আহে কয় বোলে আমি এদিনত এটা জেগাত এক লাখ নিবনুৱাক নিযুক্তি দিছো আৰু এদিন আজি তুমি হিমন্ত বিশ্ব শৰ্মা আজি মুখ্যমন্ত্ৰী হোৱা কিমান বছৰ হল এই ইমান বছৰতো এক লাখ নিযুক্তি দিব নোৱাৰিলে আৰু তেওঁ গৈ বাহিৰৰ নিৰ্বাচনী প্ৰচাৰ সভাসমূহত তেওঁ গৈ গৈ কৈছে যে আমি এদিনত অসমত মই এক লাখ নিবনুৱাক এক জেগাত নিযুক্তি দিছো বুলি এক জেগাত বোলে তেওঁ এক লাখ নিবনুৱা নিযুক্তি দিলে আৰি কি মিছা কথা ক'ব পাৰে এজন মুখ্যমন্ত্ৰী হয় তেওঁ মুখ্যমন্ত্ৰী হয়তো তেওঁ সাংবিধানিক পি পিন্ধাই হৈ গ'ল হিমন্ত বিশ্ব শৰ্মাৰ অসমৰ নিবনুৱাক টুপি পিন্ধাই হৈ গ'ল এতিয়া বেলেগ ৰাজ্যৰ মানুহক গৈ টুপি পিন্ধাব লাগে এতিয়া বেলেগ মানুহৰ ৰাজ্যত গৈ সাম্প্ৰদায়িক মন্তব্য কৰিব লাগে নিজৰ গাদী সুৰক্ষা কৰিব লাগে নিজৰ নিজৰ ৰাজনৈতিক মুনাফা লাভ কৰিব লাগে তাৰ বিপৰীতে অসমৰ নিবনুৱাসকলৰ ভৱিষ্যত অসমৰ নিবনুৱাসকলৰ ভৱিষ্যতক লৈ হিমন্ত বিশ্ব শৰ্মা নালাগে বিজেপি আৰ এছ এছ কাৰো একো মতলব নাই তেওঁলোকে মাত্ৰ অসমৰ নিবনুৱাসকলক লৈ কেৱল মাত্ৰ ৰাজনীতিৰ পিছত ৰাজনীতি কৰিব জানে আৰু মই এটা কথা কৈ দিওঁ এই যে হিমন্ত বিশ্ব শৰ্মা অথবা বিজেপি চৰকাৰে যে এক লাখ চাকৰি এক লাখ চাকৰি দিওঁ দিওঁ বুলি কৈছে বিভিন্ন সময়ত আমি দেখা পাওঁ হিমন্ত বিশ্ব শৰ্মাই যে এইবিলাক যে ফিটবিলাক যে মাৰি থাকে এইটো হিমন্ত বিশ্ব শৰ্মাই এক চাকৰি এটা দিয়াটো আচলতে এখন চৰকাৰ নৈতিক দায়িত্ব আজি হিমন্ত বিশ্ব শৰ্মাই কিমান পষ্ট ক্ৰিয়েচন কৰিব পাৰিছে সেইবিলাক কথা কিন্তু সংবাদ মাধ্যমত আলোচনা নহয় আজি নতুনকৈ কিমান প'ষ্ট ক্ৰিয়েচন হৈছে সেইবিলাক কথা কিন্তু আলোচনা নহয় তাৰ উপৰিঞ্চি আৰে চৰকাৰ এখন চলিবলৈ চৰকাৰী কৰ্মচাৰী লাগিবই চৰকাৰ চৰকাৰ এখন চলিবলৈ খালী হোৱা পদবীসমূহত নতুনকৈ নিযুক্তি দিব লাগিবই সেইটো চৰকাৰ এখনৰ নৈতিক দায়িত্ব যদি আজি হিমন্ত বিশ্ব শৰ্মাই নতুনকৈ এক লাখ পষ্ট ক্ৰিয়েচন কৰিলেহেঁতেন তেওঁ তেতিয়া বেলেগ কথা আছিলে আজি তেওঁ খালী থকা পদবীসমূহত নিযুক্তি দিছে তাকো সেই নিযুক্তিত বেমেজালি প্ৰত্যেকটো কেলেংকাৰী কেলেংকাৰী যেতিয়া বিজেপি আৰক্ষীও গৈ ৰৈ যাবলগীয়া হয় বিল্ডাৰ সেই যে যেতিয়া ওপৰৰ মালৰ নাম ওলাই এটা চাকৰিৰ নামত তিন লাখ টকাকে দিবলগীয়া হয় অসমৰ নিবনুৱাই এটা চৰকাৰী চাকৰিৰ নামত তিনি লাখ টকা আঢ়ৈ লাখ টকা বেপাৰ কৰে বিজেপিয়ে হিমন্ত বিশ্ব শৰ্মাই বেপাৰ কৰে আৰু বেপাৰ কৰি তেওঁলোকে কি কৰে মানুহৰ আৱেগ জয় কৰিবলৈ চেষ্টা কৰে তেওঁলোকে বেপাৰ কৰিব আৰু বেপাৰ কৰি কব যে আমি আপোনালোকৰ কাৰণে কৰিছো এটা চাকৰিৰ নামত তেওঁলোকে তিনি লাখ টকা লব যেতিয়া সেই সেই বিষয়টো গৈ যেতিয়া পুলিচ থানা পাবগৈ পুলিচে যেতিয়া তদন্ত কৰিব তাত যেতিয়া এজন বিজেপি নেতাৰ নাম আহি যাব তাত যেতিয়া এজন বিজেপিৰ মানুহৰ নাম আহি যাব পুলিচ গৈ পেলাই ৰৈ যাব পুলিচে আৰু তদন্ত নকৰে তদন্ত আৰু আগ নাবাঢ়ে অভাৰলেং হল অভাৰলে ওপৰত চৰকাৰে একো মন্তব্যই নিদিলে আমি কলো ৱেইটিং লিষ্ট প্ৰকাশ কৰক আজি ৱেইটিং লিষ্ট প্ৰকাশ নকৰিলে আমাৰ আমাৰ যিসমূহ দাবী আছিল যে আপোনালোকে যদি নিযুক্তি যদি আপোনালোকে নিয়াৰিকৈ কৰিছে তেতিয়াহ'লে আপোনালোকে যিসমূহ কেলেংকাৰী অভিযোগ উত্থাপন হৈছে সেইবিলাক আপোনালোকে খণ্ডন কৰক সেইসমূহ আপোনালোকে তদন্ত কৰক সেইবিলাকো তদন্ত নকৰিব চাকৰি দিম বুলি আপোনালোকে মাত্ৰ অসমৰ নিবনুৱাক নিৰ্বাচন ইছ্যু বনাবলৈ কেৱল নিৰ্বাচনৰ আগত আপোনালোকে মাত্ৰ প্ৰতিশ্ৰুতি দিব আৰু তাৰ পাছত অসমৰ যিকেইটা চাকৰি অসমৰ নিবনুৱাৰ কাৰণে থকা চাকৰিকেইটা আপোনালোকে হাৰিয়ানা উত্তৰ প্ৰদেশ বিহাৰৰ নিবনুৱাক আনি পেলাই দি দিব তাৰপিছত আপোনালোকে জাতি মাটি ভেটি ৰক্ষাৰ কথা কব আপোনালোকে অসমৰ খিলঞ্জীয়া ৰক্ষাৰ কথা কব অসমৰ নিবনুৱা সুৰক্ষাৰ কথা কব গতিকে আমি এনেদৰে নাভাবো যে হিমন্ত বিশ্ব শৰ্মা অথবা বিজেপি চৰকাৰে অসমৰ নিবনুৱাক লৈ নিবনুৱাৰ ভৱিষ্যতক লৈ কিবা চিন্তা কৰিব আৰু আগতেও চিন্তা কৰিছে আৰু আমি এটা কথা স্পষ্টভাৱে সকীয়াই দিছো অনাগত দিনতো ব্ৰহ্মপুত্ৰ বৰ্ডৰ দৰে কেন্দ্ৰীয় চৰকাৰ অধীনস্থ যিসমূহ আচলতে কেন্দ্ৰীয় চৰকাৰ অধীনস্থ এই অনুষ্ঠানসমূহত আচলতে যিসমূহ পদবী নিয়োগ কৰিব তাত যদি অসমৰ যদি থলুৱা অসমৰ নিবনুৱা যুৱক যুৱসকলক যদি নিযুক্তি দিয়াৰ বিপৰীতে পুনৰবাৰ যদি ষড়যন্ত্ৰমূলকভাৱে উত্তৰ প্ৰদেশ বিহাৰ অথবা হাৰিয়ানাৰ প্ৰাৰ্থীক আনি নিযুক্তি দিয়ে তেতিয়াহ'লে আমি জাতীয় যুৱ বাহিনী অথবা ৰাইজৰ দল কেতিয়াও মনে মনে বহি নাথাকে এয়া আমি স্পষ্টভাৱে আজি দাবী কৰিছোঁ আমি স্পষ্টভাৱে আজি আমি সংবাদমেল সংশোধন কৰি ঘোষণা কৰিছোঁ অনাগত দিনত অসমৰ নিবনুৱাৰ স্বাৰ্থত অনাগত দিনত অসমৰ প্ৰত্যেকজন নিবনুৱাৰ স্বাৰ্থত আমি মাত মাতিম অনাগত দিনত অসমৰ প্ৰত্যেকজন নিবনুৱা প্ৰত্যেকজন প্ৰতাৰিত নিবনুৱাৰ স্বাৰ্থত আমি ৰাজপথত নামিবলৈ বাধ্য হ'ম প্ৰত্যেকজন নিবনুৱাৰ অধিকাৰৰ কাৰণে আমি মাত মাতিম আৰু প্ৰত্যেকজন নিবনুৱাক যি প্ৰতাৰণা কৰা হৈছে সেই প্ৰতাৰণাৰ উত্তৰ দিম গতিকে হিমন্ত বিশ্ব শৰ্মা বিজেপি চৰকাৰ সকলোকে এবাৰ সকীয়াই দিছো যে অসমীয়া বিৰোধী আপোনালোকে অসমীয়া জাতি বিৰোধী অসমীয়া নিবনুৱা বিৰোধী এই যিসমূহ কাম কাজ আপোনালোকে কৰি আছে এই যিসমূহ কাম কাজত লিপ্ত হৈ আছে আপোনালোকে অতি সোনকালে যদি অসমীয়া বিৰোধীয়ে ষড়যন্ত্ৰসমূহ যদি আপোনালোকে বন্ধ নকৰে অনাগত দিনত হিমন্ত বিশ্ব শৰ্মা অথবা বিজেপিয়ে ইলেকশ্যন কেম্পেইনিং কৰিবলৈ যাবলৈ কিন্তু তেওঁলোকে হাজাৰ বাৰ চিন্তা কৰিব লাগিব অসমৰ নিবনুৱাসকলে কিন্তু হিমন্ত বিশ্ব শৰ্মা অথবা বিজেপিৰ যিসকল নেতা আছে নেতাসকলক কিন্তু দৌৰাই দৌৰাই খেদিব গতিকে হিমন্ত বিশ্ব শৰ্মাই কেৱল নিজৰ ৰাজনৈতিক কেৰিয়াৰটোৰ কথা চিন্তা নকৰি অন্ততঃ অসমৰ সেইসকল নিবনুৱাৰ ভৱিষ্যতৰ কথা চিন্তা কৰক অসমৰ সেই ষোল্ল লাখ নিবনুৱাৰ ভৱিষ্যতৰ কথা চিন্তা কৰক ষোল্ল লাখ নিবনুৱাকতো চৰকাৰী চাকৰি দিয়া সম্ভৱ নহয় গতিকে হিমন্ত বিশ্ব শৰ্মাই প্ৰতিশ্ৰুতি দিছিলে যে তেওঁ বছৰি দুই লাখকৈ মানুহক নিযুক্তি দিব প্ৰাইভেট ছেক্টৰত হলেও গতিকে হিমন্ত বিশ্ব শৰ্মাই তেওঁৰ প্ৰতিশ্ৰুতিসমূহ পূৰণ কৰা কৰিবলৈ চেষ্টা কৰক তাৰ বিপৰীতে অসমীয়া বিৰোধী অসমীয়া মানুহ বিৰোধী এইবিলাক যিবিলাক কাম কাজ এই কাম কাজবিলাক যদি আগন্তুক দিনতো কৰি যায় তেতিয়াহ'লে আমি কিন্তু তীব্ৰ গণতান্ত্ৰিক আন্দোলন কৰিবলৈ বাধ্য হ'ম তাৰ কাৰণে আমাক যোনে যি ক'লেও আমি কেতিয়াও মানি নলওঁ আৰু এইটো স্পষ্টভাৱে আমি পুনৰ পৰা কৈ দিছো যে ব্ৰহ্মপুত্ৰ বৰ্ডত অনাগত দিনত হ'ব লগা নিযুক্তিত যদি পুনৰ বহিৰাগত মানুহে যদি নিযুক্তি পায় পুনৰ যদি বহিৰাগত নিবনুৱাই যদি নিযুক্তি পায় তেতিয়াহলে কিন্তু অনাগত দিনত ব্ৰহ্মপুত্ৰ বৰ্ডৰ অফিচৰ সন্মুখত ৰাইজৰ দলে কিন্তু আমৰণৰ নখন জাতীয় যুৱ বাহিনীয়ে কিন্তু আমৰণৰ নখনত বহিব এইটো কিন্তু স্পষ্ট কথা